মই বৰ্তমান উপস্থিত আছো দেওপানী কলেজত কলেজৰ চৌহদত আৰু আজি দেখিবলৈ পোৱা গৈছে দেওপানী কলেজত এক ব্যতিক্ৰমী প্ৰচেষ্টা এই মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে এক আজি অনুষ্ঠান অনুষ্ঠিত কৰিছে এই পৰম্পৰাগত যি খাদ্য সামগ্ৰী পৰম্পৰাগত খাদ্য সামগ্ৰী কিছুমান বিপণী ইয়াত দি পেলাই তেওঁলোকে প্ৰশিক্ষণ লৈ তেওঁলোকে ইয়াত আজি বিপণীত পৰম্পৰাগত যি খাদ্য সামগ্ৰী ওলাইছে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাম ইয়াত দেখিবলৈ পোৱা গৈছে বিভিন্ন পৰম্পৰাগত খাদ্য সামগ্ৰী ইয়াতে চুঙাৰ চুঙাত ইয়াত দিছে এইটো পৰ্ক হয় চুঙাত দিয়া পৰ্ক আৰু এইবিলাক পোৰা মাছ আৰু বিভিন্ন এইবিলাক তেওঁলোকে খাদ্য সামগ্ৰী ইয়াত বনোৱা দেখিবলৈ পোৱা গৈছে আৰু ইয়াত চুঙাত চুঙাত চাহ পোৱা যায় আৰু ইয়াত যিবিলাক খাদ্য সামগ্ৰী ওলাইছে তেওঁলোকে প্ৰশিক্ষণ লৈ ইয়াতে দেখিবলৈ পোৱা গৈছে এয়া হৈছে বৰা চাউলৰ এইটো ভাপত বনাইছে এইটো পাতত দিয়া বৰা চাউল আৰু তিলপিঠা ইয়াত চুঙাত দিয়া চাহ ইয়াতে মহাবিদ্যালয়খনৰ যি অধ্যক্ষ তেখেত আছে তেখেতৰ পৰা কিছু বক্তব্য ল'ব বিচাৰিম হয় জনাওকচোন যে আজি এই বিপণী দেখিবলৈ পোৱা গৈছে পৰম্পৰাগত যি খাদ্য সামগ্ৰী ওলাইছে কেনেধৰণে অনুষ্ঠিত কৰিছে আপোনালোকৰ প্ৰচেষ্টা সঁচাকৈ ভাল লগা প্ৰচেষ্টা এক জনাওকচোন অলপ তাৰমানে মহাত্মা গান্ধী নেশ্যনেল কাউন্সিল অফ ৰুৰেল এডুকেশ্যন বুলি আমাৰ ফেকাল্টি কিবা কনভেনৰ হয় ববি ৰহাংপি এজন বাইদেৱে আমাৰ ইয়াত ৱৰ্কশ্বপ দুবাৰমান কৰিলে আমি এই ৱৰ্কশ্বপ এটেণ্ড কৰি পেলাই আমি নলেজবোৰ পালোঁ আৰু সন্তুষ্টও পাইছোঁ প্ৰগ্ৰামবোৰ ভাল গতিকে আমি এনেই শুনি থাকিলে আমি মানে পাহৰি যায় এক্টিভিটিজ হ'লে মানুহটো মানে বস্তু একশ্যন স্পিক লাউডাৰ দেন ৱৰ্ডছ ন তাৰমানে একশ্যন কৰিব লাগে তেতিয়া আমি ষ্টুডেণ্ট চেল্প হেল্প গ্ৰুপ আমাৰ দেপানী কলেজত ষ্টুডেণ্টৰ লগত আলোচনা কৰি আমি কি কৰিলে ভাল হ'ব তেতিয়া ভাবিলে যে আজিকালি ট্ৰেডিশ্যনেল বস্তুটো এতিয়া পুনৰ মানে অলপ মানুহবোৰ ইনকাৰেজ কৰিছে আমাৰ গভমেণ্টে তেতিয়া আমি ভাবিলোঁ এথনিক ফুড ফেষ্ট এইটো আমি ইয়াৰ জনসাধাৰণ মানুহ আমি ট্ৰাইবেল মানুহে হওক বা আমি ইয়াতে কাৰ্বি আংলং অঞ্চলত যিটো আমি যিটো ডেইলি খায় এই বস্তুটো আমি ইয়াত আমি ডিছপ্লে কৰিছোঁ তাৰপাছত খালি খোৱা বস্তু নহয় আমি কিছু আৰ্ট ক্ৰাফ্ট এইটো পেইণ্টিং আৰু ক্ৰাফ্ট এই বস্তু আমি ইয়াত শ্ব'কেছ কৰিছোঁ ষ্টুডেণ্টবোৰ এইবোৰ হিডেন টেলেণ্ট এক্সপ'জ নহ'লে কি জানিছে কি জানা নাই এইটোতো নাজানে গতিকে আমি এটা এই এডুকেশ্যন ইনষ্টিটিউশ্যন হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন দেপানী কলেজত আমি দেপানী সমষ্টিৰ পৰা আৰম্ভ কৰিছোঁ যাতে যেন ভৱিষ্যত আমি উঠি অহা যুৱকহঁতে এইটো এটা আৰ্ট বুলি চিন্তা কৰি পেলাই কাম কৰি যাব বুলি আশা কৰিছোঁ থেংক ইউ হয় ধন্যবাদ আপুনি কথাখিনি জনাইছে আমি পৰিৱেশ দেখুৱাইছোঁ ইয়াত দেখিবলৈ পোৱা গৈছে বিভিন্ন সামগ্ৰী ইয়াত ওলাইছে আৰু ইয়াত আৰ্ট এণ্ড ক্ৰাফ্ট এওঁলোকে ইয়াত সজাই ৰাখিছে আৰু পৰম্পৰাগত যি খাদ্য সামগ্ৰী পৰম্পৰাগত খাদ্য সামগ্ৰী এখেতসকল হয়তো মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হ'ব পাৰে হয় এই বস্তুটো অ'কে Today we are here to in a হয় দেখিবলৈ পোৱা গৈছে আজি তেওঁলোকে ইয়াত যি সামগ্ৰী ইয়াত বিক্ৰী কৰিছে নিশ্চয় হয়তো ইয়াতে ইয়াত অসমীয়াৰ যি পিঠাৰ পেকেট বনোৱা হৈছে বৰা চাউল ইয়াত বৰা চাউলৰ ইয়াত বৰা চাউল আছে এইবিলাক পিঠাৰ টোপোলা এইটো বৰা চাউল এই বৰা চাউল ইয়াত হয় আৰু আৰু ইয়াতে ইয়াতে এইটো কি হয় এইটো কিবা খাৰ পৰা বনোৱা চব্জি খাৰ পৰা বনোৱা চব্জি এইটো আমি কাৰ্বি পৰা কওঁ সান্ধু বুলি কয় ইংলিছ পৰা কাইণ্ড অফ লিফ ন তাৰপিছত দালি অকণমান দিছে দি পেলাই আমি খাৰটো দি পেলাই এইটো কি বুলি কয় খাৰ দিয়া চব্জি হয় এইটো টেষ্টি হয় আৰু আপুনি হাতত লৈ আছে ইয়াতে চুঙা এইটো বাঁহৰ চুঙাত চাহ হয়
আৰু আৰু ইয়াতে ষ্টিকত আছে, ইয়াতে এইটো ৰোষ্টেড না পৰ্ক হয়, এইটো পৰ্ক হয় না? অ, এইটো গাহৰি হয়, আমি জুই দি পেলাইহে বনাইছে, ৰোষ্টেড পৰ্ক হয়। আৰু এইবিলাক এইবিলাক চুঙা ন, এইটো চুঙাৰ লগত বনাইছে, এইটো দিস ইজ পৰ্ক কাঠি। এই সামগ্ৰীখিনি নিশ্চয় ইয়াতে তৈয়াৰ কৰিছে, সঁচাকৈ ভাল লগা এটা পদক্ষেপ লৈছে আপোনালোকে, যিখিনি পদক্ষেপ লৈছে শলাগিবলগীয়া, আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দেখিবলৈ পোৱা গৈছে তেওঁলোকে ইয়াত যি এক সুন্দৰ পদক্ষেপ গ্ৰহণ কৰি এই মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন কাম, তেওঁলোকে পৰম্পৰাগত খাদ্য সামগ্ৰীকে ধৰি তেওঁলোকে যিখিনি ইয়াতে আৰ্ট এণ্ড ক্ৰাফ্টৰো বস্তু ইয়াত উলিয়াইছে, আৰু তেওঁলোকে পৰম্পৰাগত যি সামগ্ৰী ইয়াত উলিয়াইছে, সঁচাকৈ শলাগিবলগীয়া কথা। মহাবিদ্যালয়খন আগবাঢ়ি যাওক, আমিও তাৰে কামনা কৰিছোঁ। ধন্যবাদ।